ওয়েলকাম টু স্কেমি স্কাডেমি পরি স্বাগত জানালো আজি আমি স্টার্ট করি সিম্পলিফিকেশন ওকে সিম্প্লিফিকেশন টপিকট আমার সকল ধরনের গভমেন্ট এক্সাম যে আমার ব্যাংকিং রলওয়ে এসএসসি আর আমার ষেটর যে কোনো গভর্মেন্ট এক্সাম সকল গভমেন্ট এক্সামরণে আমার সিম্পলিফিকেশন টপিকট লাগে আপনার সকলেই জানে আৰু স্কৰডেমি এনেকুৱা এটা নাম্বাৰ ওৱান এপ যিয়ে ইংলিছ আৰু লগতে অসমীয়াৰো সকলো ধৰণৰ চিলেবাছ ক্লাছ নাইন টেন বা কম্পিটিটিভ এক্সামৰ কাৰণে সকলো ধৰণৰ টপিক আমি আপোনালোকৰ ওচৰত লৈ আহিম ত' ফ'ল' কৰিব আপোনালোকে স্কৰডেমি আৰু মোৰ লগত জড়িত হৈ থাকিব মাইনেম এছ ভূপালী ডেকা এইটো মোৰ নাম হয় ভূপালী ডেকা আৰু আপোনালোকে যদি মোৰ ক্লাছ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা ডাউটছ থাকিলে বা ভাল লাগিছে বেয়া লাগিছে যিয়ে হওক আপোনালোকে মোক কামেণ্টছ কৰি জনাব ঠিক আছে আৰু যদি কিবা বুজি পোৱা নাই সেইটো কামেণ্ট বক্সত জনাব মই নেক্সট ক্লাছত আকৌ তাত বেছি ভালকৈ ডাউটছ ক্লিয়াৰিং ক্লাছো মই আপোনালোকৰ ওচৰত লৈ আহিম অ'কে চ' লেট ষ্টাৰ্ট দ্য ক্লাছ টু মই কনচেপ্ট কৰাম ফাৰ্ষ্ট কনচেপ্টটো থাকিব মোৰ ক্লাছত তাৰ লগত কুৱেশ্যনছ আৰু লগতে শ্বৰ্ট ৰিক কাৰণ আমি বেচিকেলি আমাৰ কি হয় এক্সামত কম্পিটিটিভ এক্সামবোৰত আমাৰ কি হয় টাইমৰ কাৰণে টাইম মেনেজমেণ্ট টাইম মেনেজমেণ্ট আমাৰ বহুত প্ৰব্লেম হয় আমাৰ পাৰোঁ কিছুমান কুৱেশ্যনছ কিন্তু টাইমত আমি কমপ্লিট কৰিব নোৱাৰোঁ কিয় নোৱাৰোঁ কাৰণ আমি ট্ৰেডিশ্যনেল লেন দি প্ৰচেছত যদি কৰোঁ মেথছ তেতিয়াহ'লে কেতিয়াও কমপ্লিট নহয় সেইকাৰণে মই লৈ আহিছোঁ কনচেপ্টটো থাকিবই কনচেপ্ট থাকিলেহে আপোনালোকে শ্বৰ্ট ট্ৰিক হওক যিয়ে হওক কনচেপ্ট ক্লিয়াৰ হ'লেহে কৰিব পাৰিব আৰু ছেকেণ্ডলি যাতে আপোনালোকে কম টাইমত কমপ্লিট কুৱেশ্যন কৰিব পাৰে ঠিক আছে চ' ফাৰ্ষ্ট ফাৰ্ষ্ট যদি এনেকুৱা টাইপৰ কুৱেশ্যন থাকে এইটো একেবাৰে চিম্পল হয় বেচিক হয় ফাৰ্ষ্ট কনচেপ্ট বুজাম কনচেপ্টৰ কাৰণে বেছিক কুৱেশ্যনেই লাগিব তাৰপিছত লাহে লাহে আমি আগুৱাই যাম আৰু তাৰপিছত ইয়াতে মই যিখিনি কৰাম তাৰ উপৰি যদি আপোনালোকক আৰু একজাম ৰিলেটেড কুৱেশ্যনছ লাগে কমন কুৱেশ্যনছ লাগে তেতিয়াহ'লে স্কৰ্ডেমি এপ ডাউনলোড কৰিব লাগিব ঠিক আছে চ' ফাৰ্ষ্ট আমাৰ দিছে কুৱেশ্যনটো থ্ৰী প্লাছ ফ'ৰ বাই চেভেন অ'কে চ' যদি কিবা এটা নম্বৰৰ যদি কিবা এটা নম্বৰৰ আচ্ছা মই কালাৰ চেঞ্জ কৰি লওঁ যিকোনো নম্বৰ ইয়াতে থ্ৰী প্লাছ ফ'ৰ বাই ছেভেন আমি থ্ৰী প্লাছ ফ'ৰ বাই ছেভেনটো কেনেকৈ লিখিব পাৰোঁ থ্ৰী ইৰ বাই ছেভেন যিকোনো নম্বৰ দিয়া থাকক আমাৰ যদি থাকে টু প্লাছ ওৱান বাই টু টু প্লাছ ওৱান বাই টুক আমি লিখিব পাৰোঁ টু ইণ্টু ওৱান বাই টু ত' যদি কিন্তু কেতিয়া লিখিব পাৰোঁ যেতিয়া আমাৰ পিছৰ নম্বৰটোৰ নিউমিনেটৰ ডিন'মিনেটৰতকৈ সৰু হ'ব মানে প্ৰপাৰ ফ্ৰেকশ্যন হ'ব বুজি পাইছে যদি আমাৰ লপটো সৰহকৈ সৰু হয় এনেকুৱা এটা ফ্ৰেকশ্যন হ'ব লাগিব যিটো আমাৰ প্ৰকৃত ভগ্নাংশত থাকিব লাগিব প্ৰপাৰ ফ্ৰেকশ্যন লবটো সৰহকৈ সৰু হ'ব লাগিব মানে নিউমিনেটৰটো ডিনমিনেটৰতকৈ সৰু হ'ব লাগিব তেতিয়া আমি এই প্লাছৰ জেগাত ডিৰেক্টলি মাল্টিপ্লাই লিখিলেও আমি এইটো কৰিলে যিমান পাম এইটো কৰিলেও ছেম ছেইম এনচাৰ পাম ঠিক আছে মই এবাৰ দেখুৱাই দিওঁ এইটো যদি আমি এলচিয়েম লওঁ তলত ওৱান আছেতো টু হ'ল টু টু যোৱা ফ'ৰ প্লাছ ওৱান আমি কিমান পালোঁ ইয়াতে ফাইভ বাই টু ঠিক আছে আমি ফাইভ বাই টু পালোঁ এতিয়া যদি মই এই চাইডটো কৰোঁ তলত টু হ'ব টু টু যা ফ'ৰ প্লাছ ওৱান কিমান হ'ল ফাইভ ত' আনচাৰ কিমান পালোঁ ছেইম পালোঁ তো এইটো ট্ৰিক কেতিয়া ইউজ হ'ব প্লাছৰ জেগাত মাল্টিপ্লিকেশ্যন আমি চব নাম্বাৰত লিখিব পাৰিম কিন্তু এই পিছৰ নাম্বাৰটো আমাৰ প্ৰপাৰ ফ্ৰেকশ্যন হ'ব লাগিব ক্লিয়াৰ ছ' এইটো নাম্বাৰ ওৱান কনচেপ্ট যিকোনো যদি নম্বৰ লিখোঁ এইট ইন টু টু বাই থ্ৰী এনেকুৱা নম্বৰত মই এইটো লিখিব পাৰিম এইট প্লাছ টু বাই থ্ৰী ছ' চেইম হ'ব যদি এইটো প্ৰপাৰ ফ্ৰেকশ্যনত থাকে ক্লিয়াৰ এতিয়া ঠিক তেনেকৈ এইটো ইকুৱেল টু মই এইটো লিখিব পাৰোঁ এইটো এটা ট্ৰিক হয় তোমাৰ আপোনালোকে বা তোমালোকে বুলিয়েই কৈছোঁ যিটো এক্সামত যদি আমাৰ এনেকুৱা টাইপৰ কুৱেশ্যন থাকে তাৰে লগত ৰিলেটেড আমাৰ এনেকুৱা মাল্টিপ্লিকেশ্যন নম্বৰ লাগে তেতিয়াহ'লে আমি একো কৰিব নালাগে ডিৰেক্টলি প্লাছটো উঠাই পেলাই প্ৰপাৰ ফ্ৰেকশ্যন যদি থাকে আমি এনেকৈ লিখিব পাৰোঁ ফাইন চ' আমি যেতিয়া ছেকেণ্ড কিছুমান মই অংক আনিছোঁ আজি কুৱেশ্যনছ সেইবোৰৰ কাৰণে আমি এই বস্তুখিনি শিকিব লাগিব তেতিয়া আমাৰ একেবাৰে সহজ হ'ব সেইকাৰণে মই এইখিনি ফ'ৰ্চ শিকাই লৈছোঁ ঠিক আছে ছেকেণ্ডলি কি হ'ব ছেভেন প্লাছ ফ'ৰ বাই এইট ফ'ৰটো সৰু হয় এইটটো ডাঙৰ হয় ত' এইটো আমাৰ প্ৰপাৰ ফ্ৰেকশ্যনত আছে সেইকাৰণে আমি লিখিব পাৰোঁ চেভেন ইণ্টু ফ'ৰ বাই এইট ফাইন নেক্সট একেই এইটো প্ৰপাৰ ফ্ৰেকশ্যনত আছে তো আমি এইটো লিখিব পাৰোঁ ইলেভেন ইণ্টু নাইন বাই টেন এইটো যিসকলে জানে ভেৰি গুড আৰু যিসকলে নাজানে আজি নতুন বস্তু এটা শিকিলে এইটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কম্পিটিটিভ এক্সামৰ কাৰণে কাৰণ কম্পিটিটিভ এক্সামত আমাৰ ইমান টাইম নাথাকে এই যে এইটো এল চি এম লৈ পেলাই চল্ভ কৰি চাবলৈ ইমান টাইম আমাৰ নাথাকে সেইকাৰণে এইটোৰ আনচাৰ বা এইটো যদি আমি এনেকৈ লিখি দিওঁতে আমাৰ ওলাব অতি সহজ হয় তলত ছেভেন আছে ছেভেন থ্ৰী যে টুৱেণ্টি ওৱান প্লাছ ফ'ৰ কিমান হ'ল টুৱেণ্টি ফাইভ ঠিক আছে ত' একেবাৰে সহজ হ'ল আমি অতি সহজ সহজে আৰু অতি কম টাইমত আমি উলিয়াই ল'ব পাৰিলোঁ সেইকাৰণে এইটো খুব দৰকাৰী কম্পিটিটিভ এক্সামৰ কাৰণে যিসকলে গভমেণ্ট এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে বা যিকোনো ইণ্ডিয়ান লেভেলৰ এক্সামৰ কাৰণে যেনেকৈ আমাৰ ৰেলৱে হওক এছ এছ চি হওক এছ এছ চি চি জি এল মেইনছ প্ৰিলিমছ সকলো ধৰণৰ আমাৰ যিকোনো প্ৰিলিমছত হওক বা মেইনছত হওক আমাক চিম্প্লিফিকেশ্যন টপিকটো লাগিবই বেংকিঙত আমাক লাগিব যিকোনো গভমেণ্ট এক্সাম আমাৰ যেনেকৈ ডি এইচ এছৰ কাৰণে আহি আছে এক্সাম ডি এইচ এছৰ আহি আছে চ' বা টেট আমি যদি টেট দিওঁ আমাৰ বহুতে আমাৰ অসম শিক্ষকৰ কাৰণে টেট দি আছে বা চি টেট দি আছে ষ্টেট টেট দি আছে যিকোনো আমাৰ গভমেণ্ট এক্সামৰ কাৰণেই আমাৰ ছিম্প্লিফিকেশ্যন টপিকটো লাগিব চ' মই এনেকুৱা টপিক লৈ আহিম যি সকলো ধৰণৰ এক্সামৰ কাৰণে আমাক লাগে ফাইন আৰু এইবোৰৰ বেচিকটো ক্লিয়াৰ হ'লে এনেকুৱা টাইপৰ কুৱেশ্যন আহিবই এইবোৰৰ বেচিকটো ক্লিয়াৰ হ'লে আমি অতি সহজে কম টাইমত আমি কৰিব পাৰিম অ'কে নেক্সট নেক্সট লাইড এতিয়া আমি প্লাছত জানিলোঁ এইটো আমি শিকিলোঁ প্লাছ যদি মাজত প্লাছ থাকে তেতিয়াহ'লে অতি সহজ প্লাছটো উঠাই পেলাই আমি মাল্টিপ্লিকেশ্যন কৰি দিব পাৰোঁ ডিৰেক্টলি একো চেইঞ্জ কৰিব নালাগে নম্বৰ ছেইম টু ছেইম থাকিব এজ ইট ইজ থাকিব ঠিক আছে কিন্তু যদি মাইনাছ থাকে যদি প্লাছৰ জেগাত মাইনাছ থাকে তেতিয়া আমি কিন্তু ডিৰেক্টলি লিখিব নোৱাৰোঁ ঠিক আছে ইয়াতে কিন্তু প্ৰপাৰ ফ্ৰেকশ্যনে আছে কিন্তু প্লাছ নাই মাইনাছ আছে যদি মাইনাছ থাকে তেতিয়াহ'লে এটা ট্ৰিক আপোনালোকে মনত ৰাখিব লাগিব এইটো ট্ৰিক আপোনালোকে বহুত শিকিবলৈ নাপাব কাৰণ এনেকুৱা বহুত আমাৰ এপ আছে বা ইউটিউব ভিডিঅ'জ আছে য'ত আপোনালোকে শিকিব পাৰে কিন্তু মই যিটো ট্ৰিক শিকাই আছোঁ সেইটো আপোনালোকে অকল মোৰ ক্লাছতে শিকিব পাৰিব এনেকুৱা আপোনালোকে বেলেগ ক্লাছত নাপাব ঠিক আছে যদি মাইনাছ থাকে তেতিয়াহ'লে কি যদি মাইনাছ থাকে প্লাছ থাকিলেতো আমি ডিৰেক্টলি লিখি দিম প্ৰপাৰ ফ্ৰেকশ্যন আছেনে নাই চাম তেতিয়াহ'লে থ্ৰী ইনটো ফাইভ বাই এইট হ'ল মিক্স ফ্ৰেকশ্যনত কিন্তু যদি মাইনাছ থাকে আমি কি কৰিব লাগিব এই থ্ৰী টুৰ পৰা এক নম্বৰ কমাই দিব লাগিব মানে থ্ৰী টুৰ পৰা ওৱান মাইনাছ কৰিব লাগিব থ্ৰীৰ পৰা ওৱান মাইনাছ কৰিলে কিমান পালোঁ টু থাকিল সেইটো চব নম্বৰতে কৰিব লাগিব থ্ৰীৰ পৰা ওৱান মাইনাছ কৰিব লাগিব টু থাকিল আৰু এই দুটা নম্বৰৰ এইটৰ পৰা ফাইভটো মাইনাছ কৰিব লাগিব ডাঙৰ নম্বৰটোৰ পৰা সৰু নম্বৰটো মাইনাছ কৰিব লাগিব ঠিক আছে ত' এইট মাইনাছ ফাইভ কৰিলে কিমান পাম থ্ৰী পালোঁ আৰু তলত যি থাকে ডিনমিনেটাৰত যি থাকে আমি সেইটোৱে বহালোঁ তো কিমান হ'ল আমাৰ আনচাৰ টু ইনটু থ্ৰী বাই এইট যদি মাইনাছ থাকে এই ৰুলটো আমি ফ'ল' কৰিব লাগিব ফাইন এতিয়া আমি কৰি চাওঁ এইটো ইকুৱেল টু এইটো বা হয়নে নহয় মই লিখাটো বা কাৰেক্ট হয়নে নহয় ঠিক আছে চ' আমি চিম্প্লিফাই কৰি চাওঁ থ্ৰী মাইনাছ ফাইভ বাই এইট অ'কে চ' এল চি এম তলত ওৱান আছে ত' এল চি এম লখাগু কিমান হ'ব আঠ আৰু একৰ লখাগু আঠ হ'ল এক আঠগুণ আঠ চ' আঠ দুগুণ ষোল্ল আঠ তিনি গুণ চৌব্বিছ এইট থ্ৰী যা টুৱেণ্টি ফ'ৰ এইট ওৱান যা ফাইভ ওৱান যা ফাইভ ত' কিমান পালোঁ আমি ইয়াতে কিমান হ'ব আমাৰ ইয়াতে টুৱেণ্টি ফ'ৰৰ পৰা যদি ফাইভ মাইনাছ কৰোঁ আমি কিমান পাম ইয়াতে নাইনটিন ডিভাইডেড বাই এইট পালোঁ ঠিক আছে হ'ল এতিয়া আমি এই টু কৰি চাম টু ইন টু থ্ৰী বাই এইট টু ইন টু থ্ৰী বাই এইট চ' কিমান পালোঁ নাইনটিন বাই এইট ছেই চেইম পালোঁ আঠ দুগুণ ষোল্ল সোতৰ ওঠৰ ঊনৈছ ছেইম পালোঁ তাৰমানে কি এই টু আৰু এই টু একে হয় চ' আমি যদি মাইনাছ থাকে যদি মাইনাছ থাকে এই ট্ৰিকটো ইউজ কৰিম তিনিৰ পৰা এক মাইনাছ কৰিম থ্ৰীৰ পৰা ওৱান মাইনাছ কৰিলে কিমান থাকিব টু থাকিব আৰু এই দুটা নম্বৰৰ পৰা আমি এইট মাইনাছ ফাইভ কৰিলে দুটা নম্বৰৰ ডিফাৰেঞ্চ ল'ম এই দুটা নম্বৰৰ যিটো নম্বৰ আমাৰ ফ্ৰেকশ্যনত আছে সেইটো ডিফাৰেঞ্চ ল'ম এইট মাইনাছ ফাইভ কিমান হ'ল থ্ৰী হ'ল আৰু তলত যি থাকে সেইটোৱে বহুৱাই দিম ত' মাইনাছৰ কাৰণে অকল আমি এই বস্তুখিনি মনত ৰাখিব লাগিব হ'ল বাকী প্লাছৰ কাৰণেতো অতি চিম সহজ আৰু মাইনাছৰ কাৰণে এইখিনি মনত ৰাখিব লাগিব ফাইন ক্লিয়াৰ নেক্সট এতিয়া ইয়াতে কি কৰিম চ' এইটো অলপ ডিফাৰেণ্ট হয় এইটো অলপ ডিফাৰেণ্ট হয় ইয়াতে ওৱান আছে ওৱানতকৈ এক কমি গ'লে কিমান হ'ব জিৰ' হ'ব ত' জিৰ'টোৰ কোনো ভেলিউ নাই জিৰ'টো আমি নিলিখোঁ ফাইভ মাইনাছ ফ'ৰ কিমান হ'ল ওৱান হ'ল আৰু তলত কি আছে ফাইভ আছে ত' আনচাৰ কিমান হ'ব ওৱান বাই ফাইভ ওৱানৰ এক কমি গ'লে জিৰ' থাকিব কিন্তু জিৰ'টো আমি নিলিখোঁ ঠিক আছে ত' ফাইভ ফাইভ মাইনাছ ফ'ৰ ওৱান হ'ল আৰু ফাইভ হ'ল ঠিক আছে ত' এইটোৱে আমাৰ ইয়াতে আনচাৰ হ'ল অ'কে নেক্সট ছেভেনৰ পৰা এক কমি গ'লে কিমান থাকিল ছিক্স থাকিল নাইন মাইনাছ টু কিমান হ'ল ছেভেন হ'ল আৰু তলত কিমান থাকিল নাইন থাকিল এইটো ব্ৰেক কৰিলে যিমান পাম এইটো আমি এল চি এম লৈ পেলাই জল্ভ কৰি লওঁ সিমানেই পাম বুজি পাইছে চ' এইটো মই অলপ ডিফাৰেণ্ট নাম্বাৰ কিয় লৈছোঁ যদি কেতিয়াবা এনেকুৱা কুৱেশ্যন আহে তো তোমালোকক মই এইখিনি শিকালোঁ কিন্তু যদি মই ওৱান টু নিলিখোঁ তোমালোকে ক'বা ওৱান থাকিলে বা কি হয় ওৱানতকৈ সৰু নম্বৰ ওৱানৰ পৰা মাইনাছ কৰিলেতো আমি জিৰ' পাম জিৰ' লিখিলে কিছুমানে কি কৰিবা জিৰ' টু ইয়াতে ওৱান বাই ফাইভ আছে জিৰ' ইনটো ওৱান বাই ফাইভ হ'লে মাল্টিপ্লিকেশ্যন কৰি দিবা তো এইটো কেতিয়াও নকৰিবা জিৰ' থাকিলে আমি জিৰ' টু ওৱানতকৈ জি এক কমিলে কিমান থাকিব জিৰ' থাকিব কিন্তু জিৰ'টো আমি নিলিখোঁ জিৰ' ন' ইউজ চ' ওৱান বাই ফাইভ অকল মাইনাছ কৰি ওৱান বাই ফাইভ লিখি দিম এইখিনি এইটো ক্লিয়াৰ হ'ব লাগিব ফাইন এইটো ট্ৰিক হয় বা তোমালোকে এইটো কম টাইম এইটো মই শিকাইছোঁ কিয় টাইম চেভ কৰিবৰ কাৰণে কাৰণ আমি কম্পিটিটিভ এক্সামত আমাৰ বেচিকেলি টাইমৰ প্ৰব্লেম হয় ছ' টাইম আমি ছেভ কৰিবৰ কাৰণে এনেকুৱা ট্ৰিক্সবোৰ যদি তোমালোকে জানা একেবাৰে কম সময়ত উইদাউট পেইন এণ্ড পেপাৰ আমি চল্ভ কৰিব পাৰোঁ ফাইন নেক্সট নেক্সট এইটো কুৱেশ্যন দিছে এতিয়া এইটো কুৱেশ্যন আমি কেনেকৈ ছ'লভ কৰিম যদি আমাৰ এনেকৈ ফ্ৰেকশ্যন থাকে প্লাছ থাকে আমি যদি ইয়াতে মাল্টিপ্লি আমি শিকিলোঁ মাল্টিপ্লিকেশ্যন থাকিলে প্লাছ দিব পাৰোঁ যদি প্ৰপাৰ ফ্ৰেকশ্যন থাকে তেনেকৈ আমি এই বস্তুটো ছ'লভ কৰিলে আমাৰ একেবাৰে কম টাইমত হৈ যাব চাওঁ কেনেকৈ চোৱা এইটোৰ জেগাত এই নম্বৰটোৰ জেগাত মই ফাইভ ইন টু ওৱান বাই ফ'ৰ আছে চ' ফাইভ ইন্টু ওৱান বাই ফ'ৰটোক মই লিখিব পাৰোঁ তোমালোকে কিন্তু মই আজি ফাৰ্ষ্ট টাইম কাৰণে লিখাই দিছোঁ তোমালোকে এইবোৰ লিখিব নালাগে যেতিয়া ক্লিয়াৰ হৈ যাব বেছিকৈ এইখিনি বস্তু যেতিয়া পূৰা সম্পূৰ্ণকৈ তোমালোকে বুজি পাবা বুজিটো পাইছাই আৰু ভালকৈ বুজি পালে আমাৰ আজিৰ ক্লাছটোৰ পিছত তোমালোকে এইখিনি ক্লিয়াৰ হ'ব চিম্প্লিফিকেশ্যন এনেকুৱা কুৱেশ্যন কম টাইমত কৰিব পাৰিবা তেতিয়া তোমালোকে এই লাইনটো লিখি ল'ব নালাগে হা মই আজি ফৰ্চ টাইম কাৰণে লিখাই দিছোঁ প্লাছ আৰু ইয়াতে ছিক্স ইণ্টু ওৱান বাই টু প্ৰপাৰ ফ্ৰেকশ্যন আছেতো মই এইটোক লিখিব পাৰোঁ ছিক্স প্লাছ ওৱান বাই টু ঠিক আছে এই লাইনটো বুজিছা এই লাইনটো তোমালোকে স্কিপ কৰিব পাৰিবা যেতিয়া ইউজটো হৈ যাবা কৰি কৰি অ'কে নেক্সট এতিয়া চোৱা ইয়াতে ফাইভ আছে ইয়াতে ছিক্স আছে আমি এই দুটা নম্বৰ একেলগে লিখি ল'ম এইটো তোমালোকে লাইনটো একেলগে লিখি ল'ম প্লাছ ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই টু এই লাইনটো লিখি ল'বা পিছত তোমালোকে মুখে মুখে কৰিব পাৰিবা এইটো এতিয়া ছয় পাইছে কিমান এঘাৰ প্লাছ এইটো আমি এতিয়া এল চি এম ল'ম ফ'ৰ আৰু টু এল চি এম কিমান হ'ব ফ'ৰ হ'ব ত' ওৱান হ'ল টু টু যা ফ'ৰ ত' এইখিনি কৰি কৰাৰ পিছত আমি কিমান পালোঁ থ্ৰী বাই ফ'ৰ পালোঁ ত' এইটো কিমান হ'ল ইলেভেন প্লাছ থ্ৰী বাই ফ'ৰ হ'ল তো আনচাৰটো আমি লিখিব পাৰোঁ ডিৰেক্টলি ইলেভেন ইনটো থ্ৰী বাই ফ'ৰ আমাৰ আনচাৰ হ'ল ফাইন তো এনেকৈ যদি মই লিখি লওঁ এনেকৈ যদি আমি মল্টিপ্লিকেশ্যন থাকিলে প্লাছ যদি প্ৰপাৰ ফ্ৰেকশ্যন থাকে এই দুটা যদি প্ৰপাৰ ফ্ৰেকশ্যন থাকে প্লাছ লিখিব পাৰোঁ চ' এই দুটা নাম্বাৰ আমি একেলগে যদি প্লাছ কৰোঁ এইটো লাইন নিলিখিলেও কথা নাই ছয় পাঁচ এঘাৰ ডিৰেক্টলি এইটো লাইন লিখি দিলোঁ আৰু ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই টু এলচিয়েম আমাৰ ফ'ৰ হ'ব অ'কে তাৰপিছত এলচিয়াম ফ'ৰ হ'ল এইটো কি আহি গ'ল ওৱান ছেকেণ্ড এলচিয়ম ফ'ৰ হ'ল তাৰপিছত আমি এলচিয়েম লৈ ল'লোঁ টু প্লাছ ওৱান থ্ৰী বাই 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 ফ'ৰ ছ' এইখিনিৰ জেগাত মই থ্ৰী বাই ফ'ৰ লিখিলোঁ আৰু এইটো আমি এলচিয়াম লৈ নাথাকোঁ কাৰণ আমি জানো যদি প্ৰপাৰ ফ্ৰেকশ্যন থাকে আমি ডিৰেক্টলি ইলেভেন ইণ্টু থ্ৰী বাই ফ'ৰ প'ট কৰিব পাৰোঁ ফাইন বুজি পালা তো এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ যদি আমি এল চি এম লৈ পেলাই কৰি থাকোঁ অলপ বেছি লেণ্ডি হয় কিন্তু ইয়াতে তোমালোকে দেখাত লেণ্ডি যেন লাগিছে কিন্তু এইটো লেণ্ডি নহয় ইজি হয় কাৰণ তোমালোকে এইবোৰ লাইন নিলিখাতো এইবোৰ লাইনটো নিজে স্কেপ স্কিপ কৰিবা ছয় পাঁচ এঘাৰ আমি জানোৱেই এইটো এল চি এম ওলাই নথকা নহয় ডিৰেক্টলি আমি লিখি দিম তো ডিৰেক্টলি দুটা লাইনত এইটোৰ পিছত ডিৰেক্টলি এইটো লাইন তোমালোকে পাই যাবা এইটোৰ পিছত ডিৰেক্টলি আনচাৰটো পাই যাবা অ'কে চ' এইটো কম সময়ৰ ভিতৰত তোমালোকে কৰি চাবা ঘৰত এইটোৱে বহুত টাইম ছেভ কৰিব তোমালোকৰ টাইমৰ লগাই পেলাই প্ৰেক্টিচ কৰিবা নেক্সট নেক্সট সেনেকৈ এইটো এইটোৰ জেগাত মই লিখিব পাৰোঁ এইটোৰ জেগাত মই লিখিব পাৰোঁ এইটো ছেভেন আছে মাইনাছ মাইনাছ এইটোক মই লিখিব পাৰোঁ ফাইভ প্লাছ টু বাই নাইন ফাইভ প্লাছ টু বাই নাইন মই এইটো লাইন পাতি দিছোঁ চোৱা এইটো যদি ব্ৰেকেট থাকে ব্ৰেকেট লিখি দিওঁ ফাইভ প্লাছ টু বাই নাইন ত' টু বাই ন টু বাই নাইনৰ আগত ব্ৰেকেটটো অ'পেন কৰিলে এই প্লাছটো মাইনাছ হৈ যাব অ'কে চ' মই ডিৰেক্টলি এই লাইনটো নিলিখি ডিৰেক্টলি মই লিখি দিম নহ'লে তোমালোকৰ বহুত দীঘলীয়া দীঘলীয়া যেন লাগে এনেকৈ লিখিব পাৰোঁ এতিয়া ছেভেন মাইনাছ ফাইভ কিমান হ'ল টু হ'ল টু হ'ল আৰু ইয়াতে মাইনাছ টু বাই নাইন আছে এইটো টু হ'ল আৰু এইটো মাইনাছ টু বাই নাইন আছে যদি মাইনাছ থাকে আৰু এইটো প্ৰপাৰ ফ্ৰেকশ্যনত থাকে তেতিয়াহ'লে আমাৰ টুটো কি হৈ যাব ওৱান হৈ যাব আৰু নাইন মাইনাছ টু চেভেন চ' ওৱান ইন টু ছেভেন বাই নাইন আমাৰ আনচাৰ অ'কে চ' এনেকুৱা টাইপৰ যদি কুৱেশ্যন আহে তোমালোকৰ আনচাৰটো সদায় মিক্স ফ্ৰেকশ্যনত থাকিব মিক্স ফ্ৰেকশ্যনত থাকিলে তোমালোকে ডিৰেক্টলি মাইনাছ থাকিলে নাইন মাইনাছ টু ছেভেন আৰু তলত নাইন আছে ত' নাইন হ'ব ফাইন ত' এই বস্তুখিনি এনেকুৱা টাইপৰ কুৱেশ্যন আহিলে এনেকৈ যদি তোমালোকে কৰা ছ'লভ কৰা বহুত অতি সহজে আমি কৰিব পাৰোঁ অ'কে চ' ট্ৰাই কৰিবা এনেকৈ আৰু যদি আমি নৰ্মেলটো জানোৱেই নৰ্মেলটো মই তোমালোকক কৰি দিয়া নাই নৰ্মেল যিটো প্ৰচেছ হয় নৰ্মেল আমি এলচিয়াম ল'ব লাগিব অলপ দীঘলীয়া হৈ যায় এনেকৈ আমাৰ অতি কম টাইমত হৈ যাব ফাইন আৰু তোমালোকে কমেণ্ট বক্সত জনাবা যদি নৰ্মেল টেকনিকটো কৰাই দিব লাগে কৰাই দিম কিন্তু ট্ৰেডিশ্যনেল টেকনিকত গ'লে কম্পিটিটিভ এক্সামত আমাৰ টাইমত কমপ্লিট নহয় পেপাৰ নেক্সট এইটো কুৱেশ্যন আহিলে অ'কে ত' ছেইম টাইপ অফ কুৱেশ্যন আমি ছেইম টেকনিক ইউজ কৰোঁ অ'কে এইটোক মই লিখিব পাৰোঁ প্ৰপাৰ ফ্ৰেকশ্যন এইটোক মই লিখিব পাৰোঁ ফাইভ প্লাছ ওৱান বাই ছিক্স অ'কে প্লাছ এইটোক মই লিখিব পাৰোঁ থ্ৰী প্লাছ ওৱান বাই ফ'ৰ অঁ এইটো মাইনাছ আছে চৰি এইটো মাইনাছ আছে মাইনাছ তো ডিৰেক্টলি মই লিখিম ছেভেন মাইনাছ ওৱান বাই টু হ'ব কাৰণ মাইনাছ মাইনাছ ইয়াতে প্লাছ আছে প্লাছ মাইনাছ মাইনাছ হৈ যাব আৰু ইয়াতে ফ'ৰ প্লাছ টু বাই থ্ৰী হ'ব হ'ল এটা যদি মাইনাছ থাকে কি হয় মই এইটো দেখাবৰ কাৰণে এটা কুৱেশ্যনৰ এইখিনিত মই মাইনাছ দিছোঁ এনেকুৱা টাইপৰ কুৱেশ্যন আহিলে এনেকৈ লিখিব লাগিব তাৰপিছত এইকেইটা নম্বৰ প্লাছ কৰি দিয়া ফাইভ প্লাছ থ্ৰী ফাইভ প্লাছ থ্ৰী কিমান হ'ল এইট হ'ল এইটৰ লগত মাইনাছ ছেভেন কৰা এইটৰ লগত মাইনাছ ছেভেন আৰু এইফালে কি আছে প্লাছ ফ'ৰ ত' এইটো যদি মই ডিৰেক্টলি কৰোঁ কিমান হ'ব এইট মাইনাছ ফাইভ এইট মাইনাছ ছেভেন ওৱান প্লাছ ফ'ৰ কিমান হ'ব ফাইভ হ'ব ডিৰেক্টলি মই ফাইভ লিখিম এইখিনি মুখে মুখে কৰি ল'ব পাৰিবা মই দেখুৱাই দিছোঁ যাতে সকলোৱে বুজি পায় ফাইভ হ'ল এইখিনি তাৰপিছত এইটো ওৱান বাই ছিক্স আছে ওৱান বাই ফ'ৰ আছে ওৱান বাই ছিক্স ওৱান বাই ফ'ৰো আমি এলচিয়েম লৈ ল'ম আৰু এইফালে মাইনাছ ওৱান বাই টু আৰু টু বাই থ্ৰী আছে ঠিক আছে আচ্ছা মই এটা কাম কৰোঁ গোটেইকেইটাৰ একেলগে মই লিখি লওঁ যাতে তোমালোকে বুজি পোৱা একেলগে আমি লিখি ল'ব লাগিব কিন্তু লিখি ল'লে বেছি দীঘলীয়া হ'ব মই এইটো বাৰু মচি দিম পিছত মই জাষ্ট লিখি দেখাই দিছোঁ মাইনাছ ওৱান বাই টু আৰু প্লাছ টু বাই থ্ৰী বুজি পাইছা এই বস্তুটো এই বস্তুটো এতিয়া ছিক্স ফ'ৰ টু থ্ৰী মই এলচিয়াম ল'ম একেলগে ছিক্স ফ'ৰ টু থ্ৰী টু টু থ্ৰী জা ছিক্স টু টু জা ফ'ৰ টু ওৱান জা টু থ্ৰী অতি সহজে আমি এলচিএম ললোঁ ত' কিমান হ'ল এল চি এম দুই দুগুণ চাৰি চাৰি তিনি গুণ বাৰ ত' এল চি এম কিমান হ'ল এই লাইনটো মই মচি দিলোঁ এই লাইনটো দৰকাৰ নাই দেখুৱাবৰ কাৰণে মই লিখি দিছোঁ ত' এল চি এম কিমান হ'ল আমাৰ বাৰ হ'ল বাৰ ছয় দুগুণ বাৰ দুই এক গুণ দুই প্লাছ চাৰি তিনি গুণ বাৰ তিনি এক গুণ তিনি মাইনাছ দুই ছয় গুণ বাৰ ছয় এক গুণ ছয় তিনি চাৰি গুণ চাৰি দুগুণ আঠ হ'ল এতিয়া এই বস্তুখিনি আমি ছ'লভ কৰিম ওপৰত কিমান হ'ল তিনিয়ে দুইয়ে পাঁচ হ'ল ফাইভ মাইনাছ ছিক্স কিমান হ'ল ফাইভ মাইনাছ ছিক্স প্লাছ এইট আছে ফাইভ মাইনাছ ছিক্স আমাৰ মাইনাছ ওৱান হ'ল আৰু প্লাছ এইট হ'লে কিমান হ'ব এইটো আমাৰ ছেভেন হৈ গ'ল তো এইখিনি বস্তু মই ডিৰেক্টলি ছেভেন বুলি ইয়াতে লিখি দিম অ'কে ছ' ইয়াতে ফাইভ প্লাছ ডিৰেক্টলি আমাৰ এইটো কিমান হ'ব ছেভেন বাই টুৱেল্ভ আৰু এইটো কি আহিছে প্ৰপাৰ ফ্ৰেকশ্যন আহিছে আৰু প্লাছ আছে যদি প্ৰপাৰ ফ্ৰেকশ্যন আহে আৰু প্লাছ থাকে ডিৰেক্টলি ফাইভ ইন্টু ছেভেন বাই টুৱেলভ আমাৰ আনচাৰ হ'ব অ'কে চ' এনেকুৱা কুৱেশ্যনবোৰ এতিয়া তোমালোকে বুজি পাইছা ভালকৈ কেনেকৈ আমি কম টাইমত এনেকৈ কৰিম তোমালোকে যদি ৰেগুলাৰ মেথড ইউজ কৰিও চাবা এইটো মিক্স ফ্ৰেকশ্যনটো ভাঙি ল'বা ইমপ্ৰপাৰ হ'ব মিক্স ফ্ৰেকশ্যনটো ইমপ্ৰপাৰ আৰু প্লাছ মাইনাছ তাৰপিছত নাম্বাৰবোৰ অলপ ডাঙৰ ডাঙৰ হ'ব আৰু ডাঙৰ ডাঙৰ নাম্বাৰৰ এলচিয়াম লৈ পেলাই যেতিয়া আমি মাল্টিপ্লাই কৰিম আৰু ডাঙৰ ডাঙৰ নাম্বাৰ হ'ব আৰু ডাঙৰ ডাঙৰ নাম্বাৰ হ'লে আমাৰ টাইম বেছি লাগিব আৰু মাইনাছ কৰিব লাগিব প্লাছ কৰিব লাগিব আল্টিমেটলি গৈ কেলকুলেশ্যনত অলপ কেতিয়াবা মিষ্টেকো হৈ যাব কেতিয়াবা ৰং হোৱা চাঞ্চ থাকে তো যদি এইটো প্ৰচেছত কৰা আমাৰ ডাঙৰ নম্বৰ নাহে চব সৰু সৰু নম্বৰবোৰৰ প্লাছ মাইনাছ আৰু সৰু সৰু নম্বৰবোৰৰ প্লাছ মাইনাছটো আমাৰ কাৰণে অতি সহজ হয় আৰু এই লাইনটো তোমালোকে স্কিপো কৰিব পাৰিবা পিছত এইটো এইটো লাইন মই জাষ্ট লিখিছোঁ এইখিনি প্লাছ মাইনাছটো মাইণ্ডত কৰিব পাৰিবা তেতিয়া ডিৰেক্টলি তিনিটা লাইনত বা দুটা লাইনত আমাৰ ছ'লভ হৈ যাব অ'কে তেনেকৈ আজি মই প্ৰচেছ বুজালোঁ এইবোৰ তেনেকৈ এই কুৱেশ্যনটো তোমালোকে হোমৱৰ্কত কৰিব লাগিব এইটো মই কৰি নিদিওঁ এতিয়া এইটো তোমালোকে বুজি পাইছা নে নাই সেইটো কৰিবৰ কাৰণে এইটো তোমালোকে ঘৰত ট্ৰাই কৰিব লাগিব তো এইটো তোমালোকক মই হোমৱৰ্ক দিলোঁ তোমালোকে কামেণ্ট বক্সত এইটো কৰি পেলাই মোক আনচাৰটো জনাবা ঠিক আছে ট্ৰেকট্ৰিক ইউজ কৰি পেলাই আৰু আনচাৰ কিমান হয় তোমালোকে মোক জনাবা আৰু যদি কোনোবাৰ কিবা ডাউট আছে এইটো কুৱেশ্যনক লৈ তেতিয়া মই কামেণ্ট বক্সত জনালে মই নেক্সট টাইম আৰু নেক্সট ক্লাছত কৰি দিম ফাইন ত' আজি আমি প্ৰচেছবোৰ শিকিলোঁ ফাৰ্ষ্ট ফাৰ্ষ্ট আমি কি কৰিলোঁ যদি প্লাছ থাকে তেতিয়াহ'লে ডিৰেক্টলি আৰু এইটো প্ৰপাৰ ফ্ৰেকশ্যন থাকে তেতিয়াহ'লে ডিৰেক্টলি আমি লিখি দিম একো চাব নালাগে ত' ছেইম এইটো এইটোৱে হয় নেক্সট যদি মাইনাছ থাকে যদি মাইনাছ থাকে প্ৰপাৰ ফ্ৰেকশ্যন থাকে তেতিয়া কি কৰিম এই এই নম্বৰটোৰ পৰা এটা মাইনাছ কৰিম টু পালোঁ আৰু এই দুটা নম্বৰ নিজৰ মাজতে মাইনাছ কৰিম এইট মাইনাছ ফাইভ থ্ৰী আৰু তলত যিটো থাকে সেইটোৱে লিখি দিম ছেইম প্ৰচেছ ওৱানৰ পৰা এক কমিলে জিৰ' থাকিব ফ'ৰ মাইনাছ ফাইভ ওৱান বাই ফাইভ ত' জিৰ' তিনি লিখোঁ আমি ছেভেনৰ পৰা ওৱান কমিলে ছিক্স থাকিব নাইন মাইনাছ টু ছেভেন হ'ল আৰু তলত নাইন আছে নাইনে লিখিছোঁ ক্লিয়াৰ চ' এনেকৈ আমি এইট এই ট্ৰিক ইউজ কৰি আমি অলপ ডাঙৰ অংক চালোঁ এইবাৰ ডাঙৰ অংকটো কি কৰিলোঁ প্ৰপাৰ ফ্ৰেকশ্যন আছে আৰু মাল্টিপ্লিকেশ্যন আছে ত' আমি প্লাছ লিখিব পাৰোঁ প্লাছ লিখিব পাৰোঁ এতিয়া এই দুটা ডিৰেক্টলি হ'ল নম্বৰ দুটা প্লাছ কৰি দিছোঁ এঘাৰ হ'ল তাৰপিছত ওৱান বাই ফ'ৰ আৰু ওৱান বাই টুৰ এলচিয়াম লৈ পেলাই থ্ৰী বাই ফ'ৰ হ'ল ইলেভেন আৰু থ্ৰী বাই ফ'ৰটো আমাৰ প্ৰপাৰ ফ্ৰেকশ্যন হয় আৰু প্লাছ আছে গতিকে ডিৰেক্টলি ইলেভেন ইন্টু থ্ৰী বাই ফ'ৰ ফাইন নেক্সট আৰু অলপ ডাঙৰ অংক লৈছোঁ লাহে লাহেটো ডাঙৰলৈকে যাবই লাগিব একেই কৰিছোঁ মাল্টিপ্লিকেশ্যন আছে প্ৰপাৰ ফ্ৰেকশ্যন আছে প্লাছবিলাক বহুৱাই লৈছোঁ প্লাছ মাইনাছ ইয়াতে মাইনাছ আছে কাৰণে এই দুইটা মাইনাছ হৈ যাব প্লাছে মাইনাছে মাইনাছ তাৰপিছত কি কৰিছোঁ হোল নম্বৰবোৰ তাৰপিছত আমি কি কৰিছোঁ হ'ল নম্বৰবোৰ প্লাছ কৰিছোঁ যিমানবিলাক হোল নম্বৰ আছে আৰু য'ত প্লাছ আছে প্লাছ কৰিছোঁ মাইনাছ আছে মাইনাছ কৰিছোঁ ফাইভ পালোঁ তাৰপিছত আমি ফ্ৰেকশ্যনেল নম্বৰবোৰ এলচিয়েম ল'লোঁ তাৰপিছত প্লাছ মাইনাছ কৰিলোঁ এলচিয়েম লওঁতে আমাৰ এলচিয়েম কিমান হ'ল বাৰ হ'ল টুৱেল্ভ হ'ল তাৰপিছত আমি প্লাছ মাইনাছ কৰি পেলাই ফাইভ প্লাছ ছেভেন বাই টুৱেলভ পাইছোঁ এইটো এটা প্ৰপাৰ ফ্ৰেকশ্যন ছেভেন আৰু টুৱেলভ ছেভেন বাই টুৱেলভ আছে প্ৰপাৰ ফ্ৰেকশ্যন আৰু প্লাছ আছে ডিৰেক্টলি ফাইভ ইণ্টু ছেভেন বাই টুৱেলভ লিখিছোঁ ভাল লাগিছে পঢ়ি যদি এনেকুৱা ট্ৰিক্সবোৰ তোমালোকে পঢ়িব বিচাৰা এনেকুৱা ট্ৰিক্স ইউজ কৰি যদি অংক কৰিব বিচাৰা তেতিয়াহ'লে মোৰ ক্লাছত সদায় আহিবা মই লাইভো লৈ আহিম তোমালোকৰ কাৰণে চব চব এক্সামৰ কাৰণে সকলো ধৰণৰ গভ্মমেণ্ট এক্সামৰ কাৰণে যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে এইবোৰ এইবোৰ যোনবোৰ মই মেথছৰ টপিক পঢ়াম সকলো গভমেণ্ট এক্সামতে ইউজফুল হয় আৰু তাৰে কুৱেশ্যন আহিবই আহিব আৰু এনেকুৱা ট্ৰিক্সৰ তোমালোকে কুৱেশ্যন পাবাই ঠিক আছে ত' সেইকাৰণে মোৰ লগত সদায় জড়িত হৈ থাকিবা মাইনেমিজ ভূপালী ডেকা আৰু এবাৰ দেখুৱাই দিছোঁ মাই নেম ইজ ভূপালী ডেকা দিছ ইজ মাই নেম আৰু মই নতুন নতুন ধৰণৰ টপিক আনিম কিন্তু সকলো টপিকতে মই কনচেপ্ট ফৰ্চ কৰাম তাৰপিছত কুৱেশ্যনছ থাকিব উইথ ট্ৰিক্স উইথ ট্ৰিক্স ঠিক আছে উইথ ট্ৰিক্স কাৰণ ট্ৰিক্স নহ'লে আমি পেপাৰ কমপ্লিট কৰিব নোৱাৰোঁ এক্সামত ঠিক আছে তো একেবাৰে কনচেপ্টটো ক্লিয়াৰ কৰি হ'বই তোমালোকৰ মোৰ ক্লাছত ত' তোমালোকে মোৰ লগত জড়িত হৈ থাকিবা তোমালোকৰ আৰু বন্ধু বান্ধৱীসকলকো শ্বেয়াৰ কৰিবা ক্লাছ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু স্কৰডেমি এপ ডাউনলোড কৰি স্কৰডেমিটো আমাৰ ক্লাছ চাব পাৰিবা আৰু যদি এইবিলাক এইখিনিতো মই বেছিকখিনি কৰাইছোঁ আৰু তোমালোকে আগলৈ চাবলৈ হ'লে স্কৰডেমি এপত তোমালোকে মোৰ লগত জড়িত হ'বা ঠিক আছে আৰু মই সকলো ধৰণৰ কম্পিটিটিভ একজামৰ কাৰণে কুৱেশ্যনছ লৈ আহিম ছ' এতিয়া পঢ়া অতি সহজ হৈ যাব উইথ আৱাৰ এপ স্ক'ৰডেমি থেংক ইউ ছ' মাছ টেক কেয়াৰ এভৰি ওৱান এন চি ইউ ওৱানচ এগেইন বাই বাই